শিবসাগৰত দিখৌ নদীৰ দ্বিতীয় টোবানাই বিধ্বস্ত কৰি থৈ গ'ল বহু পৰিয়ালৰ ঘৰ বাৰী। বানৰ ফলত দিখহাৰা বহু পৰিয়াল। দিখৌৰ জলস্তৰ হ্ৰাস হ'ল যদিও কমা নাই বানাক্ৰান্ত ৰাইজৰ দুখ দুৰ্দশা। ইয়াৰ মাজতে শিৱসাগৰত এটা স্বেচ্ছাসেৱী অনুষ্ঠানে দেখুৱালে মানৱীয়তাৰ উৎকৃষ্ট নিদৰ্শন। সহায়ৰ বাবে বানাক্ৰান্ত ৰাইজৰ কাষত থিয় হ'ল ৰবিনহুড আৰ্মি নামৰ এটা বেচৰকাৰী সংস্থা। হাতত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ টোপোলা লৈ বান বিধ্বস্ত এলেকাৰ ৰাইজৰ মাজলৈ গ'ল ৰবিনহুড আৰ্মিৰ বহুসংখ্যক কৰ্মী। সহযোগ কৰিলে বেনিফিট গ্ৰুপ কেয়াৰ নামৰ এটা প্ৰতিষ্ঠানেও। আজি আৰ্মিয়ে যোনখিনি মানুহ অলপ দৰিদ্ৰ সীমাৰ ৰেখাৰ তলত আছে, দুখীয়া শ্ৰেণীৰ মানুহ আৰু ফ্লাড এৰিয়া যোনখিনি জেগাত বানপানী হৈছে, তেওঁলোকক আমি চাউল, দাইল, বিস্কুট, নিমখ, মানে যেনেকুৱা লাগতিয়াল সামগ্ৰী, এই সামগ্ৰীখিনি আমি দিবলৈ আহিছোঁ। এই বস্তুখিনিত আমাক বেনিফিট গ্ৰুপৰ যোনটো কোম্পানী আছে তেওঁলোকে আমাক হেল্প কৰিছে। মানে বহুত আমাক যিমান বস্তু লাগে আটাইতকৈ বেছি বস্তু তেওঁলোকে আমাক প্ৰভাইড কৰাইছে। ৰবিনহুড আৰ্মি নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোৰ উদ্যোগত আৰ্থিকভাৱে পিছপৰা বানাক্ৰান্ত দুই শতাধিক পৰিয়ালক আগবঢ়ালে চাউল, দাইল, নিমখ, তেল, কাপোৰ আদি অত্যাৱশ্যকীয় সামগ্ৰী। উল্লেখ্য যে 2014 চনতে দিল্লী বিশ্ববিদ্যালয়ৰ নীল ঘোষে প্ৰতিষ্ঠা কৰা নন মনিটৰিং ফাণ্ড অৰ্গেনাইজেশ্যন ৰবিনহুড আৰ্মিত দেশজুৰি 2,00,000 সদস্য আছে। সকলোৱে প্ৰাকৃতিক বিপদৰ সময়ত সহায়ৰ হাত আগবঢ়াই আহিছে বুলিও সদৰি কৰিছে স্বেচ্ছাসেৱী অনুষ্ঠানটোৰ বিষয়ববীয়াসকলে। চক বেনিফিট গ্ৰুপ কেয়াৰ আমি যেতিয়া কাম কৰি আছিলোঁ তেতিয়া আমি এই ৰবিনহুড আৰ্মিটোক ভাল দেখিলোঁ আৰু আমিও একচেপ্ট কৰিলোঁ যে ইয়েছ, তেওঁলোকক আমি সহায় কৰোঁ, কাৰণ তেওঁলোকে দুখীয়া মানুহখিনিক যিহেতু সহায় কৰিছে, তো সেইকাৰণে আমাৰ বেনিফিট গ্ৰুপ কেয়াৰ এইটো ভাল লাগিলে। ভাল লাগি পেলাই আমি জাষ্ট ইয়াত আহিছোঁ আজি আৰু প্ৰত্যেককে সহায় কৰিছোঁ। ৰবিনহুড আৰ্মি পৰিয়ালে শিৱসাগৰত বানত ক্ষতিগ্ৰস্ত পৰিয়াললৈ এনেদৰে সকাহ দিবলৈ আগবাঢ়ি অহাত একমুখে শলাগ লৈছে সচেতন ৰাইজে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।